जय हिंद स्टूडेंट्स, आज वीडियो खनत आमी क्लास 8 रखम मेरा 15 पार्ट टू साम जार नाम टू आसे हिहु लीला। ओके, आज आमी एले क्वेश्चन से टू साम, बट बिफोर स्टार्टिंग द क्लास वेलकम टू माय YouTube चैनल एग्जाम ज्योति एंड लेट्स स्टार्ट द क्लास विद द फर्स्ट क्वेश्चन। प्रथम क्वेश्चन टू आसे उत्तर दिया हिहु लीला गुहटी कुने रचना करिसिल नहय गतिके हिहु लीला गुहटी महापुरुष श्रीमंत शंकरदेवे रचना करिसिल कुने करिसिल शंकरदेवे हिहु लीलात कार कथा कुआ हैछे तो हिहु लीलात हिहु श्रीकृष्णर कथा कुआ हैछे। ठीक आछे, नेक्स्ट क्वेश्चन तो चाहो शिशु कृष्ण कार कार लगत खेली शिशु कृष्ण बलराम नहय बलराम तो दादा आसिल नहय सो बलरामक आदि करी समनिया गोपाल बालक हाँ सकलर सहित खेली खेली थका समय कृष्ण कि खासी सो खेली थका समय कृष्ण माटी खासी कि खासी माटी। ओके, गोपा गोप शिशु सकले जशोदा कि गोचर दी सो गोप शिशु सकले जशोदा श्रीकृष्ण माटी खा थकार गोचर दी। नेक्स्ट क्वेश्चन तो चाहो गोपबालकर कथा शुनी जशोदा कि करे सो गोपबाल कथा शुनी जशोदा श्रीकृष्ण ऊर गई खंगत क्य माटी खाली बुली सुधिले और कुबाई साल फटाई दी बुली धमक धमकी दिले। ठीक है, पिछत बालकृष्ण माटी खुआर कारण कबले मुख मिलाते जशोदा मुखर भर गोटे जगत खन देखी आचरीत। ठीक है, बलाय बुली काक कुआ हैछे आरु कृष्णर लगत तेर सम्पर्क तो कि बलाय बुली बलरामक कुआ हैछे आरु कृष्णर लगत तेर सम्पर्क ककाय भाई। ओके, नेक्स्ट क्वेश्चन तो चाहो कोने काक किय कैसिल लिखा तो केने माटी खाइली आमी सॉरी केने माटी खाइली अरे गोपाल कुबाय आजि तोर पारिबु साल। ठीक है, सो उपरोक्त कथा पाकि मातृ रखुदाय शिशु कृष्ण कैसिल गोपालक सकले मातृ जशोदा श्रीकृष्ण माटी खुआ बुली अभिजोग दियार पिछत तेउ श्रीकृष्ण साबलै आहि एनेदरे कैसे। ठीक है, मातंत्र कृष्ण जशोदाक चाय मिसा माते हवे शुनियो आय तो मातृ जशोदा जेतिया शिशु कृष्णक किय माटी खाइछिल बुली प्रश्न करिछिल तार उत्तर श्रीकृष्ण उपरोक्त कथा बाकी कैसिल। ठीक है, जेतिया तेउ प्रश्न हुदिसिल जशोदाय तेते उत्तर दिउते एबला कथा श्रीकृष्णय कैसिल। इतना आम नेक्स्ट क्वेश्चन तो चाह प्रसंग संगति दर्शाए व्याख्या करा व्याख्या कर दी। ठीक है, जशोदा सुंदरी देखंत पासे समस्त जगत नहय समस्त जगत गर्भते आसे। ठीक है, तो इतना आम प्रसंग लिखी लो हाँ उक्त कथाखारी फाँकी जी दिय उक्त कथाखारी आम पाठ्यपुथी अंकुरण अंतर्गत महापुरुष हाँ यू एने के दु महापुरुष। ओके, श्रीमंत शंकरदेव द्वारा रचित। ठीक है, शिशु लीला नाम पाठर पर तुम दिया। ओके, ये लिख तार पद आपनर ये लिख प्रसंग श्रीकृष्ण ये आम सन्दर्भ तो आल है आरम्भि तो नेक्स्ट आज प्रसंग श्रीकृष्ण माटी खुआ प्रसंग उक्त कथा फाँकि अवधारणा कर। ठीक है, तार पास व्याख्या दूसरा सो शिशु कृष्ण निजर समनिया गोवाल सहित खेली थका अवस्था अन साधारण साधारण शिशुर दरे माटिर लदा नहय मुखले नि अमृत सेवन करार दरे करिसिल सो कृष्ण ए दुष्टु माने दुष्टलीर हाँ ये कृष्ण जी दुष्टामी करिसे सो कृष्णर ए दुष्टलीर कथा गोवालक सकले गोवाल सकले ठीक आछे गोवाल सकले एतु मातृ जशोदा आगत अभिजोग कैसी तार माने इहते कि करिले इते जाय पेले माक कह दिले जशोदा कह दिले एक कथा शुनी मातृ जशोदा शुनी कृष्ण ऊर आई क्य माटी खासे धमकी दी हाँ सुधी कृष्ण भय खा मातृ जशोदा लगरिया मिसा कुआ कैसे ठीक है कृष्ण कि कले लगरकटा लड़ाक इतने मिसा कई आसे। ठीक है, सो चाउन कि बदमाश नहय भगवान निजे बदमाशी काम करिसे उल्टा एक्सेप्ट करा ना है ने उल्टा कि कैसे हाते मिसा कई आसे नहय आपनलोके सागे एने करिसे है ने सबे सरते ये काम करे है ने नहय अच्छा सो लगते कैसिल मैं केतियाओ माटी मुख निदिउ यार पिछत जशोदाय कृष्ण मुख मेली देखुवाबलै होते मुखर भितरत समस्त जगत समस्त जगत खन देखी आचरीत होइसिल आरु गुटे जगत खन जे श्रीकृष्णर गर्भते आसे ताकु बुझी उठिसिल बुझी पाइसिल जेते कले ठीक आसे तुमि मुखन मेली चाओ तुमि खाइसा ने नाय हिहते जे मिसा कहि आसे ते देखाई दिले सहजे मुखते गोटे पृथ्वी खन सोमाय आसे बुझी पाइसे
এতিয়া নেক্সট আছে খালী অংশত শব্দ ভৰোৱা, শব্দ ভৰাব দিছে য'ত গোপ শিশু বলাই আদি হৱে ভৈল কৈয়া কৃষ্ণৰ বাদী যশোদাৰ আগে দিলে খল খালী অংশ কৃষ্ণে মাটি একদল। চ' এতিয়া নেক্সট চাব শুনিয়া কৃষ্ণৰ শৰীৰ মাত চক্ষু হা তেৰ কৰি মাহক শান্ত ভয়তে যেন কম্প হাত ভৰি যশোদা দেখে দু পুত্ৰ গ'ল দৌৰি। অ'কে নেক্সট আমাৰ পাঁচ নম্বৰটো চাব কথাখিনি নহয় শিশুলীলাৰ কথাখিনি গদ্য ৰূপত প্ৰকাশ কৰিব দিছে, ঠিক আছে। ত' বালকৃষ্ণ আহে বজ্ৰধামৰ শিশুবিলাক আৰু ককায়েক বলৰামৰ লগত খেলি আছিল, দুজনে খেলি আছিল। শ্ৰীকৃষ্ণই মাটি খোৱা বুলি শিশুসকলে যশোদাৰ আগত লগাই দিলে, ঠিক আছে। তে এই কথা শুনি, ঠিক আছে, এই কথা শুনি যশোদাই পুতেকৰ হাতত ধৰি ক'লে তই মাটি কিয় খাইছিলি, তোক আজি মই কোবাই পিঠিৰ ছাল ছিঙিম। তাৰমানে ইমান খং কৰিছিলি তুমি মাটি যে খাইছা তোমাক এতিয়া বহুত মাৰিম হা। সেই কথা শুনি কৃষ্ণই ভয়ে খাই হা কঁপিবলৈ ধৰিছে আৰু মাকক কেৰাহীকৈ কৈ চাইছে, কেৰাহীকৈ চাইছে, তাৰমানে একদম বেয়া কৰি চাইছে, ঠিক আছে। খঙতে কৃষ্ণই ক'লে মই মাটি খোৱা নাই। তাৰ উত্তৰত যশোদাই ক'লে তোৰ ককায়েৰ হা বলভদ্ৰ আৰু তোমাৰ যে বলৰাম আছে ই কিমান ভদ্ৰ হয় হয়নে, তো বলভদ্ৰ এইটো বেলেগ বেলেগকে দিব আৰু লগৰবোৰে কি মিছা কথা ক'ব নেকি হা সিহঁতে কৈ আছে যে তাইক তেওঁ কৈ আছে যে মই লগত তোমাৰ যে লগৰকেইটা আছে সিহঁতে কি মিছা কথা ক'ব। তো কৃষ্ণই ক'লে মই মাটি খোৱা নাই, শিশুসকলে আৰু দাদাই মিছা কথা কৈছে, ঠিক আছে। তাৰমানে সিহঁতে চবেই মিছা কথা কৈ আছে, অ'কে, সিহঁতকে ব্লেম কৰি দিলে। যশোদাই ক'লে তই যদি মাটি খোৱা নাই তোৰ মুখখন মেলি দে মই চাওঁ, তাৰমানে তেতিয়া তুমি যদি তুমি খোৱা নাই ঠিক আছে তুমি মুখখন মেলি দিয়া মই চাই লওঁ। তো কৃষ্ণই নিজৰ মুখখন মেলি দিলে। কৃষ্ণৰ মুখখন দেখি যশোদাই হতভম্ব হৈ ৰে যে হৈ ৰৈ, তাৰমানে তেওঁৰ মুখখন চাই পাই তেওঁ একেবাৰে মানে এনেকুৱা গৈছে যে তেওঁ এতিয়া আকৌ একো মাথা চাথা তেওঁৰ কাম দিয়া নাই, অ'কে, তাকে বুলি কৈছে হতভম্ব, অ'কে, হৈ ৰৈ যে গোটেই জগতখন কৃষ্ণৰ মুখৰ ভিতৰতে আছে। এইখিনি এই কবিতাটোৰ গদ্য ৰূপ। নেক্সট তলৰ পদ ফাঁকি পঢ়া আৰু আধুনিক অসমীয়া গদ্য ৰূপটো জানি লোৱা, অ'কে। শুনিও যশোদা সুন্দৰী হাঁহি হা পুত্ৰৰ হাতত ধৰিলা আখি কেনে মাটি খাইলি অৰে গোপাল কোবাই আজি তোৰ ফাৰিব চাল। আধুনিক অসমীয়া গদ্য ৰূপটো চাব কি হ'ব ইয়াৰে। ত' গোপালসকলৰ কথা শুনি যশোদাই হাঁহি পুত্ৰৰ হাতত ধৰিলে আৰু নহয় ক'লে হেৰ গোপাল নহয় তই কিয় মাটি খালি কোবাই আজি তাৰ ছাল ছিঙিম, ঠিক আছে, এইটো উত্তৰ বুলি দিব, ঠিক আছে। নেক্সট আছে সেইদৰে তলৰ পদকে ফাঁকি পঢ়া আৰু অৰ্থ প্ৰকাশ হোৱাকৈ আধুনিক অসমীয়া গদ্য ৰূপত লিখা। য'ত গোপ শিশু বলাই আদি হৱে ভয়েল গয়া কৃষ্ণৰ বাদী, ইয়াৰে উত্তৰটো চাব বলৰামকে আদি হা কৰি যিমান গোপ শিশু আছিল সকলোৱে কৃষ্ণৰ কথাত ভুল গৈছিল হা। নেক্সট আছে শুনিয়া কৃষ্ণৰ শৰীৰ মাত হা চক্ষু তেৰ কৰি মাৱক শান্ত ভয়তে যেন কম্প হাত ভৰি যশোদা দেখে পুত্ৰ গৈ দৌৰি, অ'কে। চ' ইয়াৰে চাব আধুনিক ৰূপটো শুনি কৃষ্ণৰ মুখৰ মাত শৰিল আৰু চকু তেৰা কৰি মাকৰ ফালে চালে যশোদা দেখি কৃষ্ণই ভয় খালে আৰু ভয়তে যেন হাত ভৰি কঁপিবলৈ ধৰিলে, ঠিক আছে, এইটো হ'ব ইয়াৰে আধুনিক ৰূপ। নেক্সট চাব তলৰ শব্দবোৰ আধুনিক অসমীয়া ৰূপটো লিখা হা। চ' যেনে হাঁহি, হাঁহিটো আমাৰ কি হ'ব হাঁহি হয়নে, তেনেকৈ চকু, চকুটো কি হ'ব চকু নহয়, মাতন্ত মানে মাতিলে, মাৱক মানে মাকক, মাককো কয় এতিয়া আধুনিক ৰূপত, প্ৰকাশীয়া মানে প্ৰকাশ কৰিলে হা, ফাৰিব মানে ফটাব, অ'কে, শুনিয়া মানে শুনি, তেৰ মানে তেৰা বা বেকা কৰা, অ'কে, সমস্ত মানে গোটেই বা সমগ্ৰ, সুধন্ত মানে সুধিলে, কম্প মানে কপি। নেক্সট আৰু বিপৰীত অৰ্থ লিখিব দিছে সুন্দৰী, সুন্দৰীটো কি হ'ব কুত হিতনী নাইবা অসুন্দৰী হা, পুত্ৰ পুত্ৰী বা কন্যা, ভাই ভনী বা ককাই বুলি ক'ম, অ'কে, ইয়াৰে আপোনাৰ বিপৰীত শব্দ লিখিব দিছে আই, আইটো কি হ'ব পাই নহয়, দাদা, দাদাটো বুদৌ নাইবা বাইদেউ, অ'কে, নাৰীটো কি হ'ব পুৰুষ হ'ব হয়নে, পুৰুষটো এনেকৈ দিব। নেক্সট চাব শেষৰ ধ্বনিৰ মিল থকা শব্দ গাঠৰ
पाठर पर विचार लिखा हाँ जेने हरी हरी तो धरी माने बस्तु तो ध्वनि तो मिला दी तो ध्वनि जेने हरी तो आम धरी बुली एक लगे मिलसे ने ना प्रनाउन्सिएशन सीटे कैसे आदि तो कि बदी हाँ फल एकदल हाँ हाँ तो आही भरी दरी चाय भाई हाँ माटी घाटी माटी आती ओके पासे आसे और बेथा कथा ओके এটা লিখিব নেক্সট কুৱেশ্যনটো চাব তলৰ পদকেই তলৰ পদকেই ফাঁকি লৈ মন কৰা যে কেনে মাটি খাই লৈ অৰে গোপাল নহয় বাক্যীয় মাটি খাইলি আহজন্ত কথা এই বাক্য দুটাই প্ৰশ্ন সোধাকৈ সোধাটো বুজাইছে হয়নে নহয় চ' সেইদৰে আধুনিক অসমীয়া ভাষাটো কোনে কেনেকৈ কিয় কি ভোকলৈ কেতিয়া আদি শব্দ ব্যৱহাৰ কৰি প্ৰশ্নবোধক বাক্য গঠন কৰা হয় ঠিক আছে চ' উদাহৰণ দিয়াৰ দৰে তলৰ বাক্যবোৰ প্ৰশ্নবোধক বাক্য লৈ নিয়া ঠিক আছে যেনেকৈ উদাহৰণ হৈছে নিজৰাই ভাত বান্ধি ৰান্ধিছে কেনে ভাত ৰান্ধিছে এইবিলাক তেওঁলোক বাছেৰে স্কুললৈ যায় অ'কে ত' তেওঁলোকে কিহেৰে স্কুললৈ যায় অ'কে সিহঁতে যদি বাছেদি যায় গতিকে তাকে সুধিছে কিহেৰে স্কুললৈ যায় অ'কে আমি কুৱেশ্যন মাৰ্ক দিব আমি বল খেলি আছোঁ কোনে বল খেলি আছে বুজি পাইছেনে তাৰমানে আমি যে আছোঁ তাৰে জেগাত তিনিদিন প্ৰশ্নটো দিছোঁ কোনে কোনে বল খেলি আছে নেক্সট চাব জ্বৰ উঠাৰ বাবে বিমল স্কুললৈ যোৱা নাই অ'কে চ' বিমল স্কুললৈ কিয় যোৱা নাই তাৰ জ্বৰ উঠিছে সেইকাৰণে যোৱা নাই গতিকে বিমল স্কুললৈ কিয় যোৱা নাই অ'কে এনেকৈ আমি প্ৰশ্নবোধক চেণ্টেন্সটো বনাম অ'কে নেক্সট কিন্তু লাষ্টৰ কুৱেশ্যন মাৰ্কটো দিব ভেৰি ইম্পৰ্টেণ্ট অ'কে ৰতন দিল্লীলৈ গৈছিল ৰতন ক'লৈ গৈছিল হয়নে মানে কোনখিনি জেগালৈ গৈছে হাঁ মই 4 বজাত ঘৰ পামহে হাঁ চ' তুমি কেই বজাত ঘৰ পাবাহে অ'কে সি গান গাই আছে চ' সি কি কৰি আছে বুজি পাইছেনে এনেকৈ আমি প্ৰশ্নবোধক বাক্যকেইটা বনাওঁ নেক্সট চাব খাইৰন্ত দেখন্ত মাতন্ত শান্ত আদি এই শব্দকেইটাই একোটা কাম কৰা বুজাইছে হয়নে নহয় ইতিমধ্যে তোমালোকে কোনো কাম কৰা হোৱা বা নোহোৱা হয়নে থকা বা নথকা আদি বুজোৱা পদক ক্ৰিয়াপদ বুলি জানি পাইছোঁ আহিছা হয়নে নহয় পাঠৰ পৰা এনেধৰণৰ কাম সম্পাদন কৰা বা নকৰা পদকেইটা বাছি ওলাই লিখা যেনে কৰন্ত খাইৰন্ত শুনিয়া খাইলি নহয় পাৰিব অ'কে শৰীৰ সম্প হাত সুদন্ত শান্ত শান্ত গইল আৰু মাতন্ত এনেকুৱা ধৰণৰ মই শব্দকেইটা একে থকা মিলি দিছোঁ অ'কে নেক্সট আপোনাৰ চাব আপোনাৰ তলৰ একোটা শব্দৰে ভিন্ন ভিন্ন অৰ্থ দিয়া হৈছে অৰ্থ প্ৰকাশ হোৱাকৈ শব্দবোৰৰ বাক্য সাজা ঠিক আছে যেনেকৈ দল দলটো লদা বা দলি মাটি দল মুখলৈ নিব লওঁতে কেঁচুৱাটোক মাকে দেখা পালে অ'কে তাৰে পিছত চাব দল মানে সমূহ বা জাক নহয় তেওঁলোকৰ দলটোক বিয়ানাম অ'কে প্ৰতিযোগিতাত প্ৰথম হৈছিল অ'কে বিয়ানামত সিহঁতৰ প্ৰতিযোগিতাত প্ৰথম স্থান পাইছিল নেক্সট আছে বাদী মানে ফাঁকি বা মিছা ভাও শ্ৰীকৃষ্ণ বাদী সকলো ঘূৰ গৈছিল অ'কে চবে তাতে সোমাই গৈছিল নেক্সট চাব বাদী কৌতা বা প্ৰকাশ কৰোঁতো অ'কে অ'কে চ' ৰজাৰ আগত কথাটোৰ বাদী তেওঁৱে আছিল ঠিক আছে নেক্সট ঘাটি ঘাটি মানে কি দায় জগৰ মিছা অপৰাধ অ'কে চ' কি ঘাটিতো তেওঁ জেল খাটিব লগা হৈছিল কোনেও যে বুজিব পৰা নাছিল অ'কে এনেকৈ দিছোঁ নেক্সট ঘাটি এতিয়া চাব ঘাটি চ' এইটো ঘাটি মানে কি পাহাৰ ঠাই বা আড্ডা বা চকী অ'কে চ' জুইৰ ঘাটিত সকলোৱে ৰং ৰইচৰে এসাঁজ খাইছিল অ'কে চ' ৰং ৰইচৰে কি বুলি কয় এসাঁজ খাইছিল মানে কিবা এটা খাইছে আৰু ঠিক আছে এনেকৈ মই এইটো এইকেইটা গোটেইখিনি দি দিলোঁ অ'কে আৰু এইটো মোৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যন আছিল আজিৰ আশা কৰিছোঁ আপোনালোকে বস্তুবিলাক ভাল পাইছে আৰু যদি বুজি পাইছে তেনেহ'লে লাইক বাটন প্ৰেছ কৰিব আৰু কমেণ্ট কৰি জনাব যে আপোনালোকে কেনে পাইছে ঠিক আছে আৰু আপোনালোকে লাইক চাইক একো নকৰে লাইক কৰিব ঠিক আছে মানে 90% কি 99% ল'ৰা ছোৱালীকেইটাই কি নকৰে মোৰ লাইকটো কৰিব অ'কে লাইকটো যি আছে নহয় তাতে অলপ টাচ কৰি দিব অ'কে সেইটো টাচ কৰিলে মোৰো অলপ ভাল লাগিব গতিকে অলপ লাইক বাটন প্ৰেছ কৰিব ঠিক আছে আৰু অফক'ৰ্চ যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইবো কৰিব ঠিক আছে আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যাতে এভৰি ষ্টুডেণ্ট আমাৰ অসমৰ এভৰি ষ্টুডেণ্টে মানে যাতে আমাৰ ভিডিঅ'জকেইটা পাব অ'কে তাৰে কাৰণে অলপ ছাপৰ্ট বিচাৰিছোঁ গতিকে সেই ছাপৰ্টটো দিব আৰু ঠিক আছে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ